নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আজি পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হ'ব উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত 7,650টা পদৰ বাবে অৱতীৰ্ণ হ'ব 11,23,204 গৰাকী প্ৰাৰ্থী ৰাজ্যৰ 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰৰ মুঠ 11,23,204 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব এই পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰৰ স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা কেন্দ্ৰত মোটান কৰা হৈছে অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্নকাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্যৰ প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিছে কেতবোৰ ব্যৱস্থা অসম লোক পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে চৰকাৰে এইবাৰ নিযুক্তি পৰীক্ষাৰ অসৎ উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব তদুপৰি সংশ্লিষ্ট লোকজনক 1 লাখৰ পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা দিব এডিআৰ পৰীক্ষাৰ বাবে ৰাজ্যৰ কৰ্তন হ'ব ইণ্টাৰনেট সেৱা সময়ৰ পূৰ্বে ঠাই ঠাই বিকল ইণ্টাৰনেট সেৱা ঠাই বিশেষে পুৱা 7 বজাৰ পৰা বিকল হ'ল ইণ্টাৰনেট সেৱা পৰীক্ষাৰ বাবে 3.5 ঘণ্টা ইণ্টাৰনেট কৰ্তনৰ সিদ্ধান্ত দুপৰীয়া 1.5 বজালৈ ৰাজ্যত বন্ধ থাকিব ইণ্টাৰনেট সেৱা কোলাত কিছুৱালৈ পৰীক্ষা কেন্দ্ৰলৈ আহিলে এগৰাকী পৰীক্ষাৰ্থী এটা চৰকাৰী চাকৰি পাবৰ বাবে কোলাত কিছুৱালৈ পৰীক্ষা কেন্দ্ৰলৈ বুলি নগাঁৱৰ পৰা আহিছে এগৰাকী মাতৃ পৰীক্ষাৰ সময়ত কোলাৰ কিছুৱা ৰাখিছে আইতাকে এডিআরই পরীক্ষার্থীর বিশেষ রেলর ব্যবস্থা পরীক্ষার্থীর যাতায়াতের সুবিধার চলাচল করেছে 12খন রেল 14 আর 15 সেপ্টেম্বর চলিছে বিশেষ রেল কেখন শনিবার সন্ধ্যা 5 বজার চলাচল করেছে বিশেষ রেল কেখন কলকাতার অব্যাহত আছে কনিষ্ঠ চিকিৎসকর প্রতিবাদ আর জি কার মেডিকেল কলেজ এন্ড হাসপাতালের চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডক অব্যাহত আছে প্রতিবাদ পশ্চিমবঙ্গের কলকাতার সল্ট লেকত একেরাহে 5ম দিনের কনিষ্ঠ চিকিৎসকে অব্যাহত রাখিছে মল বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকল ব্যস্ত বিশ্বকৰ্মা মৃন্ময় মূৰ্তি নিৰ্মাণত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ বৰে গাঁৱতো মৃৎশিল্পী ৰাহুল শৰ্মা বিশ্বকৰ্মাৰ প্ৰতিমাৰ শেষ প্ৰক্ৰিয়াত ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মা পূজালৈ ব্যস্ত হৈ পৰিছে তামোলপুৰ মৃৎশিল্পীসকল কুমাৰীকাটাৰ পালবস্তিৰ মৃৎশিল্পীসকলেও প্ৰতি বছৰে পূজাৰ বতৰত ভীষণ ব্যস্ত হৈ পৰিছে সমাগত বিশ্বকৰ্মা উপলক্ষে শিৱসাগৰতো মৃৎশিল্পীসকল মৃন্ময় মূৰ্তি দিছে অন্তিম পৰশ শিৱসাগৰ গণপতিৰ উমা শিল্পালয়ৰ খনিকৰসকলে এইবাৰ বিশ্বকৰ্মা পূজাৰ বাবে নিৰ্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা গোৱালপাৰা মহাবিদ্যালয়ত ৰেডিঅ' গোৱালপাৰা 89.6 FM মুকলি শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বেগুৱে আনুষ্ঠানিকভাৱে মুকলি কৰিলে অসমৰ মহাবিদ্যালয়ৰ প্ৰথমটো অনাতাঁৰ কেন্দ্ৰ মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ সুভাষ বৰ্মনৰ চিন্তাধাৰাৰে স্থাপন হ'ল এই অনাতাঁৰ কেন্দ্ৰটো লোকসভা নির্বাচনত দল বিরোধী কার্যকলাপত জড়িত অভিযোগত কংগ্রেসের 5 নেতালৈ কারণ দর্শার জাননি 7 দিনের ভিতর চৌকজর উত্তর দিয়ার নির্দেশ এই সকল নেতার বিরুদ্ধে আছে 56টা অভিযোগ বিধায়ক রেকিবুদ্দিন আহমেদ কংগ্রেস নেত্রী মীরা বরঠাকুর বিধায়ক আব্দুর রশিদ মন্ডল বিধায়ক ভরতচন্দ্র নরহ আর হাইলাকান্দির কংগ্রেস সভাপতি শামসুদ্দিন বর লস্করলেও কারণ দর্শার জাননি প্রেরণ করেছে কংগ্রেসের অনুশাসন সমিতিয়ে গুৱাহাটীত এছটিএফৰ জালত UKNAৰ বিত্ত সচিব বেলতলাৰ পৰা গ্ৰেপ্তাৰ কুখ্যাত অপৰাধী ইউছিফ সংলয় উগ্রপন্থীটোৰ বিৰুদ্ধে আছে বহুকেইটা অভিযোগ মণিপুৰৰ শেহতীয়া হিংসাত্মক ঘটনাৰ লগতে বোমা বিস্ফোৰণ OCIOCLৰ কনভয়ত আক্ৰমণতো জড়িত থকাৰ অভিযোগ জেৰাইগৰ মাধুৰ্য বৰুৱা হত্যাকাণ্ডৰে জড়িত মূল অভিযুক্ত কাটক মাধুৰ্য বৰুৱাৰ পত্নীসহ আন দুজনক আটক মলবাৰী আৰক্ষী আটক কৰিছিল চাবুৱাৰ এজন যুৱকক এইজন যুৱকৰ ভেষৰ ভিত্তিতে আটক কৰা হৈছে পত্নীৰ লগতে আন এজনক পৰকীয়া প্ৰেমৰ বাবে সোমৰে নিশা ৰহস্যজনক অৱস্থাত মাধুৰ্য বৰুৱাক ঘৰৰ ভিতৰতে দৰ্জা খুলি মহন্ত গগৈৰ সহযোগত পত্নীয়ে হত্যা কৰাৰ সন্দেহ ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পত্নী প্ৰহেলিকা বৰুৱা প্ৰেমিক মহন্ত গগৈ আৰু ভাস্কৰ শইকীয়া হত্যা কৰাৰ পূৰ্বে নিচাযুক্ত দ্ৰব্য খুৱাই মাধুৰ্য বৰুৱাক অচেতন কৰাৰ সন্দেহ আৰক্ষীৰ মাজ নিশা মাধুৰ্যৰ ঘৰত প্ৰৱেশ কৰিছিল পত্নীৰ পৰকীয়া প্ৰেমিক মহন্ত গগৈ আৰু আন এজন সহযোগীয়ে পৰিকল্পনা অনুসৰি দৰ্জা খুলি দিছিল পত্নী প্ৰহেলিকা বৰুৱাই মাধুৰ্য বৰুৱা হত্যাৰে জড়িত 3 অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ পিছতে উতাল হৈ পৰিছে চাবুৱা দোষীক উপযুক্ত শাস্তি দাবী স্থানীয় লোকে প্ৰথমে থানা ঘেৰাও কৰাৰ পিছত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে টুইটাৰ ৰাইজে দৰঙৰ চিপাঝাৰ নিৰ্মাণত ইথানল উদ্যোগত অঘটন কৰ্মৰত অৱস্থাতে দুৰ্ঘটনাত পতিত হৈ এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত আন দুজন শ্ৰমিক মৃত শ্ৰমিকজন শৰীফুল ইছলাম আহত 2 শ্ৰমিক উছমান গনি আৰু নিজামুদ্দিন আহত 2 শ্ৰমিকক শংকৰজনক অৱস্থাত ভৰ্তি কৰা হৈছে হস্পিটেলত আহত 2 শ্ৰমিকৰ ঘৰ বেজেৰাত কৰ্মৰত অৱস্থাত ওপৰৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে 2জনকৈ শ্ৰমিক আহত হোৱাক লৈ ক্ষিপ্ত হৈ পৰিছে আন শ্ৰমিকসকল
নিরাপত্তা অবিহনে উদ্যোগটোত কাম করার অভিযোগ শ্রমিকসকলৰ কোম্পানী কর্তৃপক্ষৰ বিৰুদ্ধে শোষণ বঞ্চনাৰ অভিযোগ শ্রমিকৰ এফালে শ্রমিকৰ নিরাপত্তা সুনিশ্চিত করার লগতে নিহত আহতৰ খুৰীৰ পৰিয়ালক ক্ষতিপূৰণ দিয়াৰ দাবী জনাইছে শ্রমিকসকলে ভুজা নিচাযুক্ত দ্রব্য সেৱন করা নটা পরিয়ালক এঘরিয়া গাঁওবাসী নটা পরিয়ালৰ বিৰুদ্ধে পৰিৱেশ বিনষ্ট করার অভিযোগ মুৰাঝাৰ পূব বান্দৰ মেলা জালালবাদ গাঁওবাসীৰ সিদ্ধান্ত বহিষ্কৃত নটা পরিয়ালে সমাজের কোনো কামতে অংশ লোব নোৱাৰিব কাৰোবাৰ মৃত্যু হলে কবরস্থানত সম্পন্ন কৰিবলৈ নিদিয়ে জানাজা গাঁৱৰ দোকানত নটা পরিয়ালে ক্ৰয় কৰিব নোৱাৰিব একো সামগ্ৰী গাঁৱৰ কোনো লোকে কথা পাতিলে 5000 টকা জৰিমানা ভৰিব লাগিব ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰ চিবিআইলৈ হস্তান্তৰ সিদ্ধান্ত ট্ৰেডিং প্ৰবঞ্চনাৰ বিৰুদ্ধে 32টা গোচৰ ৰুজু হৈছে আটাইকেইটা গোচৰ তদন্ত চিবিআইলৈ হস্তান্তৰ সিদ্ধান্ত চিবিআইয়ে এমাহৰ ভিতৰত আৰম্ভ কৰিব তদন্ত নতুন গোচৰ হলেও তদন্তৰ দায়িত্ব চিবিআইক দিয়া হ'ব গোচৰ প্ৰক্ৰিয়া স্থানান্তৰৰ বাবে লাগিব এমাহ সময় চিবিআইয়ে দায়িত্ব নোলোৱালৈ অসম আৰক্ষীয়ে চাব গোচৰ চিবিআইক হস্তান্তৰক লৈ গৃহমন্ত্ৰীৰ হৈছে আলোচনা কেবিনেট বৈঠকৰ পিছত মুখ্যমন্ত্ৰীয়ে এই কথা জনায় শুনাপুৰৰ কচুতলীত এইবাৰ ম্যাদী পট্টা থকা ভূমিত চলিব উচ্চেদ ট্ৰাইবেল বেল্টৰ ভূমিত ম্যাদী পট্টালৈ বাস কৰা লোকক উচ্ছেদৰ বাবে প্ৰশাসনে আঁৰি দিছে জাননী যাৰ বাবে এতিয়া কচুতলীত তীব্ৰ প্ৰতিক্ৰিয়া কংগ্ৰেছ আৰু UDF-ৰ উচতনিৰ ফলত কচুতলীত উচ্ছেদৰ সময়ত ভয়ংকৰ পৰিস্থিতি সৃষ্টি হোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইফালে কচুতলীৰ আৰক্ষীৰ ওপৰত চলা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে বীৰ আছে সেনাকে ধৰি কেইবাটাও জাতীয় সংগঠনে সাব্যস্ত কৰিব প্ৰতিবাদ কাছাৰ চাঞ্চলকৰ ঘটনা ভাগা শ্বেৰ খান ৰোডত নৈত পৰিল দুখন ডাম্পাৰ এখন দুৰ্বল দলং ভাঙি পৰাৰ ফলত দুখন শিলভৰ্তি ডাম্পাৰ নদীত পৰি যায় জানিব পৰা মতে দুইখন ডাম্পাৰে অতিৰিক্ত বোজা কঢ়িয়াই আছে দুৰ্বল দলংখন পাৰ হোৱাৰ সময়তে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাটি ঘটনাৰ সময়ত ডাম্পাৰ দুখনত থকা দুজন আৰোহী আহত হৈছে ইফালে দলং ভাঙি পৰাত বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস দীৰ্ঘদিনীয়া অঞ্চলত অৱস্থান কৰি থকা বাঘ দুটা কৰাক্ত কৰিবলৈ শীঘ্ৰে কাজিৰঙাৰ পৰা আহিব ট্ৰেংকুলাইজাৰ দল বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে কাজিৰঙাৰ পৰা আনিব দুটা হাতী আনহাতে বাঘ দুটাই অৱস্থান কৰি থকা কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা পথটোত মোতায়েন কৰা হৈছে ফৰেষ্ট বেটেলিয়ানৰ দল ইতিমধ্যে বাগিচাত টহল দিবলৈ শিলখান বনখণ্ডৰ কৰ্মকৰ্মীৰ বাবে বাহনৰ ব্যৱস্থা কৰিছে বন বিভাগে শিলখান আৰক্ষীকো টহলৰ বাবে দিয়া হৈছে এখন বাহন বন বিভাগে কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন স্থানত স্থাপন কৰিছে আটাইকৈ ইনফ্ৰাৰেডৰ কেমেৰা কিন্তু সেই কেমেৰাসমূহত বন্দী হোৱা নাই ঢেকীয়াপতীয়াৰ বিচৰণ মিশ্ৰ ইফালে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত মঙলবাৰে স্থাপন কৰা পিঞ্জৰাত বিগত 5 দিনে বন্দী নহ'ল এটাও বাঘ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জম্মু কাশ্মীৰ ভ্ৰমণ তথা নিৰ্বাচনৰ পূৰ্বে সন্ত্ৰাসবাদীৰ কুটাঘাত কিষ্টুৱাৰ জিলাৰ চক্ৰ গাঁৱত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ 2 সেনা জোৱান সন্ত্ৰাসবাদীৰ আক্ৰমণত গুলীবিদ্ধ হৈ আহত হৈছে 2 জোৱান ইফালে কিষ্টুৱাৰত চলা আক্ৰমণৰ পিছতেই সেনাই তীব্ৰতৰ কৰি তুলিছে সন্ত্ৰাসবাদ বিৰোধী অভিযান কিষ্টুৱাৰৰ লগতে বাৰামুল্লাতো সেনাৰ ধাৰাবাহিক অভিযান বাৰামুল্লাত সেনাৰ গুলীত নিহত হৈছে 2 সন্ত্ৰাসবাদী বাৰামুল্লাৰ চুকটপেৰ ক্ৰেৰী অঞ্চলত কোনো সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ হয় জম্মু কাশ্মীৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাজত মাত্ৰ 3টা দিন 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে সুদীৰ্ঘ 50 বছৰৰ অন্তত প্ৰধানমন্ত্ৰী মোদীয়ে 2টা ভ্ৰমণ কৰিলে প্ৰধানমন্ত্ৰীৰ ভ্ৰমণক লৈ 2টা সাধাৰণ লোকৰ মাজত দেখা গ'ল উৎসাহ প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ পূৰ্বে শুক্ৰবাৰে কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে 2টাৰ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি বুজাই কৰিছে অৱশেষত দাখিল কৰিলে ওদালগুৰি মাজবা ধৰ্ষণকাণ্ডৰ চাৰ্জশ্বীট ডি এছ পি ফুলকান নাৰ্জাই নেতৃত্বত চলা তদন্তৰ অন্তত আদালতত দাখিল কৰিলে চাৰ্জশ্বীট 22 জুনত বিয়লি এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীৰ টিউশ্যনৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাতেই ধৰ্ষণ কৰিছিল 5 পাখতই আন্ধাৰৰ সুযোগ লৈ ধনশ্ৰী চাহ বাগিচা দলপথত ধৰ্ষণ কৰিছিল ছাত্ৰীগৰাকী ৰঙাপাৰা হাতীবাৰীত পথ দুৰ্ঘটনা দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষ আহত হৈছে ৰঙাপাৰা মহাবিদ্যালয়ৰ 5 ছাত্ৰ ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আধুনিক অনুষ্ঠানৰ পৰা ছায়েন্স ষ্টুডেণ্ট উভতি অহাৰ সময়ছোৱাতেই এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাত আহত ছাত্ৰকেইজন জয় দাস কাদিৰ আনচাৰী ৰোশন নাগ অৰ্পিত পাল আৰু প্ৰীতম দাস আহত ৰোশন নাগ আৰু প্ৰীতম দাসক অতি সংকটজনক অৱস্থাত তেজপুৰলৈ প্ৰেৰণ অত্যাধিক সুৰাপান কৰি বাইক চলোৱাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উঠিছে অনলাইন ট্ৰেডিং কেলেংকাৰীৰ অভিযুক্ত তাৰ্কিক বৰাৰ ভাতৃ অমলান বৰা শুকুৰবাৰে নিশা প্ৰায় 11:05 অনা হ'ল ডিব্ৰুগড় থানালৈ 11 ছেপ্টেম্বৰত বিহাৰৰ মুজাফৰপুৰৰ পৰা বিহাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অমলানক ডিব্ৰুগড় থানাৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে অমলানক গ্ৰেপ্তাৰ কৰিছে তাৰ্কিক বৰাৰ সুমি বৰা আত্মগোপন কৰি থকা অৱস্থাত দুয়োৰে জামিনৰ ক্ষেত্ৰত সহায় কৰাৰ অভিযোগ অমলান বৰাক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে অমলানক গ্ৰেপ্তাৰ কৰাৰ পিছতে মেঘালয়ৰ পৰা জব্দ কৰা হৈছিল অমলানৰ বাহনখন মৰিয়নী নগৰৰ নিশা পত্নীসহ 2 কন্যাক হত্যাৰ অপচেষ্টা এজন লোকৰ মৰিয়নী নগৰ 4 নম্বৰ ৱাৰ্ডৰ হৰিজন কলনী ঘটনা পুৰামতৰ ৰবি বাল্মীকি নামৰ লোকজনে পত্নী আৰু 2 কন্যাক এডাল স্ক্ৰু ড্ৰাইভাৰে আক্ৰমণ কৰি প্ৰাণে মৰাৰ প্ৰচেষ্টা কৰে
গুরুতরভাবে আহত পত্নী মালতী বাল্মীকি জ্যেষ্ঠ কন্যা তুলসী বাল্মীকি আর কনিষ্ঠ কন্যা পিঙ্কি বাল্মীকি স্থানীয় লোকের সহায়ত আরক্ষী উদ্ধার করেছে আঘাতপ্রাপ্ত দুগৰাকী কণমানি সহ মহিলাগৰাকীক আর ক্ষত করেছে আক্রমণকারী রবি বাল্মীকি পাওয়ার হাউস হিসাবে গড়ার লক্ষ্য সরকারের সিদ্ধান্ত লৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় দশ বছর দেশের ভিতরতে পাওয়ার হাউস রূপে পরিগণিত হব রিলায়েন্সের সরকারে লাভ করেছে মহাবীরপ্রা তিন বছর তিন হাজার মেগাওয়াট সৌর শক্তি উৎপাদন করব দাবি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মুখ্যমন্ত্রী কয় যে সৌর শক্তি উৎপাদনের চলি আছে বিভিন্ন প্রকল্পের কাম রূপহিয়াত আরক্ষীর জাল চোরাং গরু সহ দুই গভাইট চোর এটা বিলাসী বাহন আটাই আনিছিল দুটাকৈ চোরাং গরু রূপহিয়াতর অরুণার পর চোর লো আছিল এই চোর করে গরু দুটা আরক্ষীর নাকা তালাচীর সময়তে ধরা পড়ে গরু চোর দুটা ভিতর চোর দুটা নগাঁও শলমারীর মুফসিদুল ইসলাম আর সাদিকুল ইসলাম আরক্ষী জব্দ করেছে চোরাং গরু কঢ়িয়ানা সুইফ ডিজায়ার বাহন বাক্সার মূর মেলাত ছত্রিশ সংখ্যক এন টি এফ বির শহীদ দিবস শহীদ দিবসের কার্যসূচীত সংগঠনের পতাকা উত্তোলনের পিছতেই শহীদ সকলের স্মৃতিবেদীত বন্তি প্রজ্বলন আর পুষ্পাঞ্জলি অর্পণ কার্যসূচীত সংগঠনের পতাকা উত্তোলন করেছে সাংগঠনিক সম্পাদক অমর চন্দ্র বড়ুয়ে জামুগুড়িঘাট বিদ্যুৎ উপ সংযোজনের বিষয়া কার্যালয়ত রাইজর প্রতিবাদ অনিয়মীয়া বিদ্যুৎ যোগানত উদ্দিষ্ট রাইজে সাব্যস্ত করে প্রতিবাদ জামুগুড়ি বিদ্যুৎ উপ সংযোজন বিষয়া কার্যালয় ঘেরাও করে শক্তি বিভাগের বিরুদ্ধে কৃষিজারীর প্রতিবাদকারীসকলে দিনটির অধিক সময় বিদ্যুৎ যোগান ব্যাহত হয়ে থাকার উদ্দিষ্ট রাইজ এখন সুরার বিপণীর বিরুদ্ধে গুয়াহাটির রূপনগর স্থানীয় রাইজর প্রতিবাদ সুরার দোকানীখনের অঞ্চল পরিবেশ বিনষ্ট হওয়ার অভিযোগ পুয়ে পলাশবাড়ী গোসাইহাটর মূল পথত বন্যহস্তী মুক্ত বিচরণক লাগি গেল হুয়া দোয়া সামগ্রীর ভগা মূরত অথা বিশ্বাসর গ্রাসত একাংশ লোক এগারী যুবতীর দেহ জিন থাকা দাবি করে একাংশর ভণ্ড ব্যবসায় আরম্ভ জিনের সহায় যুবতীগী ভিন্নজনের বেমার সুস্থ করার দাবি পরিয়ালর আনহাতে একাংশই যুবতীগীর বিরুদ্ধে ধনের বিনিময়ত বেহা চলাই যাওয়ার অভিযোগ আনিছে আমেরিকার বহিদিহিং নৈত অচিনাক্ত মহিলা মৃতদেহ উদ্ধার মার্কেটার হিলভিউত উদ্ধার করা হয়েছে মৃতদেহ টিংখাঙত দুখন করম উৎসব উদযাপন কমিটির মাজত সংখ্যা দুখনকৈ কেন্দ্রীয় করম সমিতির মাজত পৃথকে পৃথকে বরঙণি সংগ্রহের অভিযোগ শেহতীয়াকৈ এই সন্দৰ্ভত এক সংবাদমেল পাতি স্থিতি স্পষ্ট করেছে কেন্দ্রীয় করম সম্মিলনের উদযাপন কমিটিয়ে করমর নামত ঐনৈতিকভাবে কোনেও যাতে ধন সংগ্রহ নকরে সেই ক্ষেত্রে কঠোর হয়েছে করম সম্মিলন কমিটি শোণিতপুৰ চারিদুয়ার দশ লাখ টাকার গাঞ্জা জব্দ চারিদুয়ার আরক্ষী অভিযানত জব্দ করা হয়েছে ডেড় কুইন্টাল ওজনের গাঞ্জা অরুণাচল প্রদেশের চারিদুয়ারে সরবরাহ করেছিল গাঞ্জাখিন অরুণাচলের এখন সুইফ ডিজায়ার বাহনে আনি আছিল এইখানে গাঞ্জা 17 সেপ্টেম্বর হুজাত দিনজোড়া কার্যসূচী পালন করা হব জেলা দিবস জেলা দিবসের কার্যসূচীত উপস্থিত থাকবে অভিভাবক মন্ত্রী পীয়ূষ হাজরিকা রঙাপাড়া মহাবিদ্যালয় ছাত্র একতা সভার উদ্যোগত অনুষ্ঠিত হয়ে যায় নবাগত আদরণি সভা রঙাপাড়া মহাবিদ্যালয় ছাত্র কল্যাণ বিষয়া প্রশান্ত বড়ে উদ্বোধন করেছে নবাগত আদরণি অনুষ্ঠান পূর্বত কৃষকের মাজত হাহাকার খেতি পথার পানির অভাবত করবা নাই খেতি উপরকুড়া জলসিঞ্চন প্রকল্পের নামত লাখে লাখে ধন খরচ করার পিছতো কৃষকে নাপালে পানি স্থানীয় বিধায়ক পরমানন্দ রাজবংশীর বিরুদ্ধে ক্ষোভ কৃষকর আন্তঃরাষ্ট্রীয় ফুটবলার তথা বিশিষ্ট ক্রীড়া সংগঠক টসেন বরার দেহাবসান ডিব্রুগড়ত চিকিৎসাধীন অবস্থাতে শনিবারে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ করেছে বিশিষ্ট ফুটবল খেলুৱৈ বগাকাট আরক্ষীক অপেন চ্যালেঞ্জ গভাইট চোরৰ ঘৰত গৃহস্থ নথকা সুযোগত চোরে লৈ গল নগদ ধন সহ 4.5 লাখ টকার সোণৰ অলংকার মেজেবিন শাহ নামৰ যুৱতীগৰাকীৰ ঘৰৰ পৰা চোৰে লৈ গ'লে 1 লাখ টকা 2.5 লাখ টকা মূল্যৰ সোণৰ গহনা আৰু 1 লাখ টকাৰ কাপোৰ ফুটুকাৰ ফেনৰ পৰিণত হৈছে শিৱসাগৰ একাংশ জাতীয় সংগঠনৰ হুংকাৰ এমাহ নহওঁতে শিৱসাগৰ মাছৰ বজাৰ ভৰি পৰিল নগৰ মিয়া তথা পমুৱা মুছলমানৰ যোগাধাৰ আছে বিটিয়া উন্নয়নৰ সুপলা স্বৰূপ গোসাইগড় অক্সিগুৰি গাঁৱৰ এখন জৰাজীৰ্ণ কাঠৰ দলঙেৰে ৰাইজৰ বিপদ গৃহটি ধরে মেরামতির অভাবত বিধ্বস্ত হয়েছে দলংখন কিন্তু আজিলেও খবর নাই স্থানীয় বিধায়ক মুম্বাইত লাল বাউ গোসা রাজাত গণেশ পূজা পূজাত অংশগ্রহণ করেছে রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানী অনন্ত আম্বানী আর রাধিকা মাসুদ শিবসাগর দিশাংঘাট হালুয়াটিং গাঁও দিশাং নদীর ভয়ঙ্কর খহনীয়া খহনীয়া গৈ আতঙ্কিত 37 নম্বর রাষ্ট্রীয় ঘাইপথের সমীপর সমগ্র অঞ্চল খহনীয়ার ইতিমধ্যে দিশাংমুখর অঞ্চলের পর আঁতরি গেছে বহুকেটা পরিয়াল ইফানে রাইজে খহনীয়ার বিষয়ে জলসম্পদ বিভাগক অবগত করা কেবল মাত্র দুডালমান বাঁহ পেলায় দায়িত্ব সম্পাদছে এবারে দুটা বছর সম্পূর্ণ হব ঐতিহাসিক আদিবাসী শান্তি চুক্তির কেন্দ্রীয় রাজ্য সরকারের সঙ্গে হওয়া ঐতিহাসিক আদিবাসী শান্তি চুক্তি দুটা বছর সম্পূর্ণ হওয়াক বড়িল আয়োজন নিকাজুরি চাহ বাগিচা খেলপথার আদিবাসী শান্তি চুক্তির দ্বিতীয় বর্ষপতি উদযাপনের প্রস্তুতি প্রায় সম্পূর্ণ হয়েছে জনজাতীয় লোকের বাহিরে আন কোনো থাকিব নোৱাৰিব ট্রাইবেল বেল্ট এন্ড ব্লকত আইনের আওতাত কোনোবা আহিলে দিয়া হব এই জাননী ট্রাইবেল বেল্ট এন্ড ব্লক আইনক লৈ কংগ্রেসের সমালোচনা মুখ্যমন্ত্রী ট্রাইবেল বেল্ট লাগে নে নালাগে কংগ্রেসক স্পষ্ট করবলৈ আহ্বান
মিয়া যদি হটৰ লাইখুটা স্থাপন কৰিব আহে আমি ভাল পাম বুলি মন্তব্য মুখ্যমন্ত্ৰী অসমৰ মিয়া মুছলমানে বটৰবাদ শংকৰদেৱ গুৰু বুলি ভাবিলে আমি কিয় বেয়া পাম বুলি তেওঁ ব্যক্ত কৰিছে হঠাৎ পৰেশবৰুৱাৰ প্ৰসংগত পঞ্চম হিমন্ত বিশ্ব শৰ্মা পৰেশবৰুৱা আমাৰ ৰাস্তা বেলেগ বেলেগ হ'ব পাৰে কিন্তু পৰেশবৰুৱাইও অসম আৰু অসমীয়াক ভাল পায় বুলি মন্তব্য মুখ্যমন্ত্ৰী কৌশতলী আৰক্ষীৰ আক্ৰমণক লৈ পুনৰ নিৰ্বাপত্তা শইকীয়াক আক্ৰমণ মুখ্যমন্ত্ৰীৰ নিৰ্বাপত্তা শইকীয়াই বিবৃতি দিয়াৰ আগলৈ সকলো ঠিকেই আছিল বুলি মুখ্যমন্ত্ৰী মন্তব্য কৰিছে কৌশতলীত আৰক্ষীৰ আক্ৰমণ কৰা লোকসকল ভূমিহীন নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰী তেওঁলোকৰ নিজা মাটি আছে নিজৰ ঘৰলৈ গুচি গ'লেই হ'ল বুলি তেওঁ উল্লেখ কৰিছে ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণি সভা চলি থকাৰ মাজতে দুটা পক্ষৰ মাজত মাৰপিট দুটা ফৰীৰ মাজৰ মাৰপিটত আহত এজন ছাত্ৰ নৱাগত আদৰণি সাংস্কৃতিক অনুষ্ঠানত নৃত্য কৰিবলৈ আহিছিল আহত ছাত্ৰজন মহাবিদ্যালয়ৰ সাজপাৰ পিন্ধি নহাৰ বাবে বিদ্যালয়খনৰ হোষ্টেলৰ দহজনীয়া এটি দলে যুৱকজনক আক্ৰমণ কৰে পঁয়ত্ৰিছ দিন চাইকেল চলাই লেহ লাডাখ ভ্ৰমণ কৰি চৌৰাইজত উপস্থিত হ'ল যোৰহাটৰ দুই যুৱক বৰপেটাৰোগ আঞ্চলিক ছাত্ৰখনৰ উদ্যোগত অসম সেনাৰ বৰপেটাৰোগ আঞ্চলিক সমিতিৰ সহযোগত চৰকাৰ নিযুক্তি পৰীক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰৰ সময় কৰিছে ৰূপহীয়াটৰ কান্ধুলিমাৰীত ভূমি কেন্দ্ৰীয় সংঘাতৰ ভয়ংকৰ পৰিণতি ভূমি বিবাদক কেন্দ্ৰ কৰি পিতা পুত্ৰক চোকাস্ত্ৰ আক্ৰমণ ৰুহুল আমিন আৰু পুত্ৰ আৰিফুল হাছানক নৃশংস আক্ৰমণ মাইনুল হকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ পথৰে গৈ থকা অৱস্থাত মাইনুল হকৰ নেতৃত্বত তিনিজনীয়া গুণ্ডা বাহিনীয়ে চোকাস্ত্ৰ আক্ৰমণ কৰিছে পিতা পুত্ৰক লগে লগে হোৱা ধোৱা লাগি গ'ল অঞ্চলজুৰি আহত পিতা পুত্ৰক সংকটজনক অৱস্থাত উদ্ধাৰ কৰি নগাঁও মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছে স্থানীয় ৰাইজে ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে চেপা আজাৰা গৃহলক্ষ্মীৰ বিত্তীয় কেলেংকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে তিনি অভিযুক্তক আৰক্ষীয়ে জিম্মালৈ লৈছে সঞ্জয় এণ্ড বিনিয়োগ কোম্পানী অপাৰেটিভ ছচাইটি লিমিটেড গৃহলক্ষ্মীৰ প্ৰতিষ্ঠাপক জিতেন ডেকা পৰিচালক ইন্দ্ৰণী দাস আৰু সম্পাদক সঞ্জীৱ ডেকাক চাৰিদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে জিতেন ইন্দ্ৰাণী আৰু সঞ্জীৱক দহ দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে পাণবজাৰ মহিলা আৰক্ষী থানাত ৰখা হৈছে অভিযুক্ত ইন্দ্ৰাণী 2003 বৰ্ষত ইন্দ্ৰাণীৰ পিতৃ ৰমেশ দাসে আজাৰাত খুলিছিল গৃহলক্ষ্মীৰ শাখা ৰমেশ দাসৰ মৃত্যুৰ পিছতে 2010 চনৰ বৰ্ষৰ পৰাই শাখাটোৰ পৰিচালক হিচাপে ইন্দ্ৰাণীয়ে কাম কৰিছে আজাৰা গৃহলক্ষ্মী শাখাৰ পৰিচালক প্ৰতিষ্ঠাপক আৰু সম্পাদকৰ বিৰুদ্ধে উত্থাপন হৈছে 80 লাখ টকাত মহাৰ কৰাৰ অভিযোগ সাপ্তাহিক মাহেকীয়া আৰু বছৰেকীয়া ভিত্তিত সঞ্চয়ৰ নামত বহু লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল তেওঁলোকে আৰু সেই ধন জমা কৰা লোকসকলক কম সুতত ঋণ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰতিষ্ঠানটোৱে নিৰ্বাচনী প্ৰচাৰৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শনিবাৰে বিয়লি 3 বজাত হাৰিয়ানালৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী দুদিনৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰঙিয়া সমীপৰ ডাৰকুচিত ইভিএমচুৰ উত্তাল প্ৰতিবাদ ইভিএমচুৰ আৰু বৰেক্ষুৰীৰ মাজত হতাহত সোণাপুৰৰ কচুতলীৰ উচ্ছেদৰ নামত বৰ্বৰ গুলীচালনাৰ বিৰোধিতা কৰি প্ৰতিবাদত বহিল ইভিএমচুৰ শতাধিক প্ৰতিবাদকাৰী প্ৰতিবাদক লৈ ঘটনাস্থলীত ব্যাপক যানজট নলবাৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছ নেতা প্ৰদ্যুৎ ভূঞা আৰু ন কংগ্ৰেছী অশোক শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত হৈছে যোগদান কাৰ্যসূচী নলবাৰী জিলাত টি এম চিৰ বহু নেতা কৰ্মীৰ লগতে বিভিন্ন দলৰ প্ৰায় 100তকৈ অধিক নেতা কৰ্মীয়ে যোগদান কৰিছে কংগ্ৰেছে চুতীয়া জাতিৰ জনজাতিকৰণ সন্দৰ্ভত দিছপুৰ প্ৰেছ ক্লাবত সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ সংবাদমেল জনজাতিকৰণৰ প্ৰতিশ্ৰুতি দি চুতীয়া জাতিক চৰকাৰে চূড়ান্ত প্ৰতাৰণা কৰাৰ অভিযোগ অসম চুতীয়া ছাত্ৰ সন্থাৰ সভাপতি মহেন বৰাৰ কচুতলীৰ উচ্ছেদস্থলীত সংঘটিত হোৱা হিংসাত্মক ঘটনাৰ আঁৰত কংগ্ৰেছ জড়িত অভিযোগ ৰণোজ বেগৰ দুধনৈৰ কংগ্ৰেছ বিধায়ক যাদৱ স্বৰ্গীয়াৰীৰ সন্মুখতে কংগ্ৰেছৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আনিলে ৰণোজ বেগৰ কংগ্ৰেছ চৰকাৰ দিনত কংগ্ৰেছে বিদখলকাৰী অনুপ্ৰৱেশকাৰীক ট্ৰাইবেল বেল্ট ব্লকত সোমোৱাই ট্ৰাইবেল বেল্ট আৰু ব্লক ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছিল বুলি মন্তব্য ৰণোজ বেগৰ এতিয়া মুখ্যমন্ত্ৰীয়ে ট্ৰাইবেল বেল্ট ব্লকসমূহ ৰক্ষা কৰাৰ বাবেহে ব্যৱস্থা হাতত লৈছে বুলি মন্তব্য ৰণোজ বেগৰ তিনিচুকীয়া জিলাৰ ডুমডুমাত ভয়ংকৰ কাণ্ড সদৌ অসম ভিত্তিত 15 বছৰ অনুৰ্ধৰ দিবানুৰ্ধ প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱা 3 কিশোৰৰ ওপৰত যৌন নিৰ্যাতন প্ৰশিক্ষকৰ ডুমডুমাৰ মৰ্ণিং ষ্টাৰ ক্লাবৰ প্ৰশিক্ষক ৰঞ্জন বৰ্মনে কিশোৰ 3জনৰ ওপৰত যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ইতিমধ্যে ভুক্তভোগী কিশোৰ কেইজনৰ অভিভাৱকে সমগ্ৰ ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বৰ্তমান পলাতক হৈ আছে ৰঞ্জন বৰ্মন নামৰ ফুটবল প্ৰশিক্ষকটো আৰু ইয়াৰ লগতে সামৰিছোঁ দুটা সংবাদ নমস্কাৰ এনেই নাম্বাৰ 1 কণ্ট্ৰেক্টৰ হৈছোঁ নেকি সৰু কালৰ পৰাই ব্যৱসায় কৰি আছোঁ সৰ্বোত্তম